এয়া বন্ধুসকল আপোনালোকে চাই আছে ভ্ৰমণ বৰ ব্লগ। আজি ভ্ৰমণ বৰ ব্লগক চাওক, আমাৰ এটি যাত্ৰা আপোনালোকক আৰম্ভ কৰিছোঁ, দেখাই যাম। আজি যাত্ৰাটো চাই যাওক। এই আমি গাড়ীত এনেদৰে নাইট চুপাৰত বহিছোঁ, বহি আমি গৈ গৈ পালোঁগৈ গুৱাহাটী ৰেলৱে ষ্টেচন। পল্টন বজাৰ নামৰ পিছত আমি ৰেলৱে ষ্টেচনলৈ আহিলোঁ। চাওক ৰেলৱে ষ্টেচন, গুৱাহাটী ৰেলৱে ষ্টেচন কি সুন্দৰ, পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি ৰাখিছে। তাৰ ভিতৰলৈ লৈ গৈছোঁ, চাওকচোন কেনেকুৱা ডাঙৰ ডাঙৰ তোমাৰ ফেন লগাই ৰাখিছে। ধুনীয়া বতাহ আহে, একদম মোলায়েম বতাহ। ইয়াত আমি একদম শুই পৰে মানুহ, বহুত তলত ভাগৰি যোৱা মানুহসকল শুই যায়। ইয়াৰ পিছত আপোনালোকক বাহিৰলৈ লৈ যাম, আকৌ বাহিৰৰ দৃশ্য দেখাইছোঁ। চাওক এই ইঞ্জিনটো চাওক, এইটো ৰেলৱে ইঞ্জিন, পুৰণা ৰেলৱে ইঞ্জিন। ইয়াত প্ৰদৰ্শনৰ কাৰণে ৰখা হৈছে, কি সুন্দৰভাৱে সজাই ৰাখিছে, দেখিবলৈ কি ভাল লাগিছে চাওকচোন আপোনালোকে। আপোনালোকে দেখিছে ৰৈ আছে কামৰূপ এক্সপ্ৰেছ যাত্ৰা কৰিছে, ই ডিব্ৰুগড় টু হাওৰা যাত্ৰা অতিক্ৰম কৰি আহি গুৱাহাটীত ৰৈ আছে। সি বৰ্তমান গুৱাহাটী প্লেটফৰ্মত ৱেইটিং কৰি আছে, ইয়াৰ পৰা আধা ঘণ্টা ৱেইটিং হৈ যাব। ইয়াৰ পিছত আপোনালোকক মই আকৌ লৈ যামগৈ গুৱাহাটীৰে। চাওক এটি দৃশ্য, মৰ্ণিঙৰ এটি দৃশ্য আপোনালোকক দেখাব বিচাৰিছোঁ, ৰাতিপুৱাৰ এটি দৃশ্য। চাওকচোন কেনেকুৱা সুন্দৰ লাগিছে গুৱাহাটীখন, চাওক এবাৰ উপভোগ কৰক। মৰ্ণিং টাইমত কেনেকুৱা লাগে চাওক, বহুত বেছি এটা সমাগম নাই, লাহে লাহে সমাগম আৰম্ভ হ'ব। এয়া চাওক বিল্ডিংসমূহ, চাওক ওখ ওখ বিল্ডিং, গুৱাহাটীৰ বিল্ডিং দেখাব চেষ্টা কৰিছোঁ। আপোনালোকে নিশ্চয় দেখিছে, তথাপিও মই দেখা পাই ভাল লাগিলে কি আপোনালোককো দেখাবলৈ চেষ্টা কৰিছোঁ। চাওক এনেদৰে ৰাতিপুৱাই চাওক হৈ হুলস্থুলটো আৰম্ভ হৈছে, কিন্তু যেনেকুৱা এটা পৰিস্থিতি গুৱাহাটী মানে দুপৰীয়া সময় 9টা বজাৰ পিছত হয়, সেই পৰিস্থিতিটো এতিয়া এটা সুন্দৰ পৰিস্থিতি দেখা পোৱা গৈছে। এনেকৈ সুন্দৰ এটা পৰিস্থিতি চাওক, সম্পূৰ্ণ বিল্ডিং ঘৰসমূহ আপোনালোকে চাই যাওক। আপোনালোকে ভিডিঅ'টো চাই ভাল লাগিলে নিশ্চয় লাইক আৰু কমেণ্ট কৰিব, আৰু যিসকল নতুনকৈ আহিছে সেইসকলে নিশ্চয় ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। চাই থাককচোন গানৰ মাজে আপোনালোকে ভিডিঅ'টো, মই আগত আৰু দৃশ্য দেখাবলৈ আপোনালোকে চেষ্টা কৰি আছোঁ। চাই যাওক এনেধৰণে গাড়ী চলি আছে, অহা যোৱা হৈ আছে, বিল্ডিং আৰু গাড়ীৰ লগতে ৰাস্তাও মই দেখা গৈছোঁ। সুন্দৰ ৰাস্তা, একদম কোনো জাম্পিং নাই, ধুনীয়াকৈ গৈ আছে, কিন্তু বৰষুণৰ ফলত ছাইডত অলপ পানী হৈ আছে। এই জেগাত এতিয়া লাহে লাহে চাওক ভিৰ হ'বলৈ আৰম্ভ কৰিছে। চাওক কি ধৰণে ভিৰ হোৱাৰ আৰম্ভ হৈ গ'ল, এয়া চাওক গাড়ীৰ ভিৰ, চাইকেলো আছে, স্কুটি, মটৰচাইকেল, অটো, টেম্পু, প্ৰাইভেট গাড়ীটোৰ কথাই ক'ব নোৱাৰি। আজিকালি প্ৰাইভেট গাড়ীটো আপুনি 10,000 টকা দিলেও প্ৰাইভেট গাড়ী পাই, চাওক আহি আছে, গৈ আছে, আহিছে মানুহ, গৈছে মানুহ, মানুহ ৰাতি দিব। চাওক ৰাতিপুৱাৰ দৃশ্য দেখাইছোঁ মই, ইয়াৰ পিছত আপোনালোকক ষ্টেচনৰ ভিতৰলৈ লৈ যাওঁ য'ত ট্ৰেইনৰ টিকেট কটা হয়। তাক আপোনালোকক এবাৰ দেখাবলৈ চেষ্টা কৰিছিলোঁ। আজি ট্ৰেইনৰ টিকেটত ইমান ভিৰ নাই, কিন্তু কিছু উৎসৱ আৰু উৎসৱত যদি আপুনি যায় বহুত ভিৰ পাব। আজি কিন্তু টিকেট কটাত একদম ভিৰ নাই, সুন্দৰভাৱে টিকেট কাটিব পাৰিছে একো দৃষ্টি। ইয়াৰ পিছত আপোনালোকক দেখাইছোঁ এখন ষ্টেচনৰ লগতে সুন্দৰকৈ এখন পাৰ্ক বনাইছে, চব ভাল লাগিছে। ইমান কম জেগাতে সুন্দৰ পাৰ্ক দেখা পাইছে, ষ্টেচনটোৰ লগতে যিখিনি জেগা বাছি সকলোৱে ইয়াৰ পিছতেই লৈ গৈছোঁ আপোনালোকক লিখিছে আপাতকালীন যেতিয়া লিখা আছে তাৰমানে আপোনালোকে বুজি পাইছে এইখন এখন নাৰায়ণা হস্পিটেল। এইখন নাৰায়ণা হস্পিটেল আপোনালোকে জানে, নাৰায়ণা হস্পিটেল চাংচাৰী নাপাওঁতেই, আপোনালোকে গুৱাহাটী বাজাৰতে চাংচাৰী নাপোৱাৰ আগতেই এটি সুন্দৰ পাহাৰৰ দৃশ্য অতিক্ৰম কৰি যাওকচোন, কি সুন্দৰ পাহাৰৰ দৃশ্য, মনোৰম দৃশ্যৰ সন্মুখত আছে। তাৰ সন্মুখতেই নাৰায়ণা হস্পিটেলখন স্থাপনা কৰিছে আৰু এখন নতুন এখন স্কুল ইয়াত স্থাপন কৰিব ওলাইছে। এইখন আমাৰ দেলহী, মানে দেলহী স্কুল নহয়, ইণ্ডিয়াৰ ভিতৰত ইণ্ডিয়াৰ পাব্লিক স্কুলৰ দৰে হ'ব। কি সুন্দৰ এটি দৃশ্যৰ মাজত এই স্কুলখন স্থাপন কৰিছে। এই মনোৰম দৃশ্যটো দেখাৰ পিছত এনেই আমাৰ মন প্ৰফুল্লিত হ'ব, যদি আমাৰ কিছু শৰীৰত বেমাৰ আছে সেই বেমাৰ অলপ হ'লেও কম হৈ যাব। চাই যাওকচোন আপুনি।